Hello everyone, welcome back to my another video. My PC tin cap kuri thake video na loi na video shoot na kuri na. Kilo mane moi bi quarter free thaka noi moi bi hostel le boi dukane. To jibe by the grace of God, ekdam phal jivan aro phal time de moi yete ekta video ani ase. Moi video panai thake moi PC bak to moi manu ge mon tangor kuru la. কথাখান কল পিছি মন যায় এইটো কাৰণে বনাই থাকে তো এইটো নিচিনা আজি বি মই একটা মই ছাতিখান লগত কথা কোৱা টাইম দে নহ'লে বা ডাঙৰ মানুহখান লগত কোনোবা লগত শ্বেয়াৰ কৰা টাইম দে পিছি মন চুটু লগা কথা কৈ শুনি থাকে না এজ এ খ্ৰীষ্টিয়ান মহানগে তেমতে সিন্ধু পিছি থাকে এইটো কাৰণে এইটো লগা লাইন দে মন চুটু হৈ না শুনি থাকে ইনা কৈ থাকে এইটো কাৰণে মই এইটো লগা ভিডিঅ' বনাই দি আছে তো স্কিপ নকৰি না লাষ্ট তাক মই কি কৈ আছে এইটো পুচি লওঁ কাৰণে একদম ভাল বা একদম মন দি না চাই থাকিবি দে তো এইটো লাভ ভিডিঅ'ৰে মই ক'লে মন চাৰোঁ মানুহ আমি খান সেইটো মানুহ কাৰণে টেম্পটেশ্যনটো আমি খান পাই আনি দে এইটো কাৰণে খ্ৰীষ্টিয়ান ছচাইটিতে কিমান এটা কাম কৰি আছে কেতিয়াবা ভাল কাম কৰা মানুহকে ভাল কাম কৰি আছে কেতিয়াবা মানুহ কাৰণে ক'ব আপনি হোসাওয়ালা কাম করেছে কুলে আপনি গে আপনি লাগা পেক পাইক করব আপনি লাগা বিয়া বিয়া কথা কব আপনি লাগা রাস্তা তো কিনা ব্লক করব এটু লাগা আইডিয়াহে চলাব মানুয়া এটু কারণে তো খেলিব আপনি সোসাইটিতে চার্চ সোসাইটিতে একটা লিডার হবি আপনি গে চুকুর চিলিব আপনি লাগা বিয়া কথা কব আপনি গে পিছি টুক আহব এটু কারণ সব টেম্পটেশ্যন আছে আৰু আপুনিৰ চিভিল ছচাইটিতে এইটো একটা লিডাৰশ্বিপ ধৰিব তো আপুনি দে ছোট হ'লে বি ডাঙৰ হ'লে বি আপুনি লিডাৰশ্বিপ থকা টাইমতে আপুনি কি মানুহৰা বেছিজন আপুনি লৰে চকু চুলিব আপুনি লাগে লিডাৰশ্বিপটো ভাল নাই আপুনি লাগে লিডাৰশ্বিপটো ভাল নাই ক'ব কেলে এইটোতো আমি খান নিচা ছাতি ভাই আৰু নিচা ককাই ভাই নিচা ভাই ভাইতো টেম্পটেশ্যন কৰা আছে এইটো কাৰণ চবটো আমি সেনেকৈ টেম্পটেড কৰা লগা আছে এইটো কাৰণে কেতিয়াবা কিবা নকৰিবি বাইবলতে কোনে আছে আমি সেন বাইবলতে কিতে চাই যায় না পিছি তাতে পৰাই তোৰ মনকে মন ডাঙৰ কৰি দিয় বাইবলতে কি কোনে আছে ফাৰ্ষ্ট পিটাৰ চেপ্টাৰ ফ'ৰ ভাৰ্চেছ 12 এণ্ড ফ'লোৱিং চাবি তাতে কি না কোনে আছে খ্ৰীষ্টিয়ান লাইফতে আপুনি দে এজ এ খ্ৰীষ্টিয়ান লাইফ আপুনি সঁচাকৈ খ্ৰীষ্টিয়ান লাইফতে আপুনি ভাল কাম কৰি আছে আপুনিকে নাম্বাৰ ওৱান টেম্পটেশ্যন আহিব আপুনিকে চকু চোলা পিছি আহিব আপুনিকে বিয়া কথা কোৱা পিছি আহিব হা আপুনিকে চোৰ মানুহ আছে ক'ব আপুনিকে আপুনি না কোৱা লগা কথা লগাই দিব মিছা কথা লগাই দিব আপুনিকে মিছা মানুহ কাৰণে বনাই দিব শুইলিবি না কেতিয়াবা কিবা নকৰিবি দেই খ্ৰীষ্টিয়ান লাইফটো এইটো কাৰণে কোৱা আছে খ্ৰীষ্টিয়ান লাইফটো ইজি নহয় এইটো কাৰণে কোৱা আছে খ্ৰীষ্টিয়ান লাইফ সঁচা এটা ভাল খ্ৰীষ্টিয়ান লাইফ হ'ব গ'লে না বেছি টান আছে আমি কাৰণ খুন মাংসৰে পেখাই পেখাই না আমি কাৰণ চকুৰ পানী গিৰি গিৰি না পেচিং কৰিবলৈ কাৰণে ওলাই এইটো কাৰণে কিমানটা লিডাৰশ্বিপ ধৰি না আছে কিমানটা আপুনি ভাল কাম কৰি না আছে আপনি ভাল কাম কৰাৰ সাথে সাথেতো আপনিকে টেম্পটেশ্যন হ'ব আপনি ভাল ৰাস্তাতে যাৰ সাথে সাথেতো আপনিকে টেম্পটেশ্যন কৰিব আপনি লগা বিয়া বিয়া কথা কব আপনিকে ইনচল্ট কৰি দিব চাবি বাইবলতে একদম ক্লিয়াৰ কিনা আছেতো ফ্ৰেছ ইফ ইউ আৰ ইনচল্ট বিকজ অফ দ্য নেম অফ ক্ৰাইষ্ট ইউ আৰ প্লেচেছ হা বাইবলতে একদম চাফা পাৰি কিনা আছে আমি হেন কি মনটো কৈছে আমি হেন কেলে মন চুটু কৰিব আপুনি ভাল কাম কৰিলে মানুহ বা চকু চুলিব মানুহ বা আপুনি কি বিয়া কথা ক'ব আপুনি কি ইনচল্ট কৰিব কেতিয়াবা কিবা নকৰিব আৰু কেতিয়াবা কিবা নকৰিবি কেলে বাইবলতে পিছি ভাল ভাৱে মেনশ্যন কৰি না আছেতো তাতে আৰু আপুনি চাইলে দেখিব কি কৈ না আছে ইফ ইউ চাফাৰ ইটছ নট বি আ মাল্টাৰ ইটছ নট বি আ থিপ ইটছ নট বি আ ক্ৰিমিনেল তাতে একদম ভাল কৰি না আছে আপুনি দুখ পাব পাৰে আপুনি কি পিছি চৰম খেলাব পাৰে আপুনি কি পিছি ইনচল্ট কৰি দিব পাৰে হ'লে এইটো লগা চিটুৱেশ্যন পৰা কোৱা আপুনি কেতিয়াবা চোৰ মানুহ নহ'বি আপুনি এইটো মানুহকে খোচা দেৰাই দিয়া মানুহ নহ'বি মানুহকে আপুনি কি বিয়া কথা কোৱা মানুহকে গাল্টি দেৰাই দিয়া কাৰণে নহ'বি বিয়া কথা দেৰাই দিয়া কাৰণে মানুহ কাৰণে নহ'বি
Bible the ekdam power kuna ase itu gane ami han as a christian manu laga kotha pisi khai da go amni leadership thaka den di amni society de amni phal kam kura den di amni wado isu gane kam kurise holibe manu wado amni gane amni gane chur gane lagai dewa misha go gan manu gane lagai dewa holibe ki tabe itu ge give up na kuribe isu logore pray gurina isu ge chura duna ki tabe na charebe itu gane kuise Matthew de Matthew 22 verses 37 and 38 amni silent dikibo ekdam phar ko nesro love the lord your god with all your heart with all your mind with all your soul ekdam phar ko ne ase itu gane ami khana as a christian life apni ge pisi tuk taklip awo apni ge pisin so gri du holewe mon chutunu gribe mon tuk nu gribe never give up apni isu logore pray gra dagat thagibi apni hosar rasta de khara gribe kuna itu kwidi ase to thank you so much kun kun sai dise dukane aro itu idola bitiro apni be manu ke chanai dilo mon ase kule moram ba apni share gri dibe apni kiman jinge share gusi apni ga ne blessing obo kile manu moi kan na jani na thaga ke chanai dia du apni ga ne peace blessing ase dukane apni parile share gri dibe apni khushi paise kule aro moi logore follow gri na aro be nutun bitu na ata kru kida be blessing kuna to thank you so much for watching next video de lopo Bye.